নভেল করোনাভাইরাসৰ সংক্ৰমণৰ পৰা ৰক্ষা পাবলৈ পালন কৰিবলগীয়া নিয়মসমূহ হ'ল যিমান পাৰে জনসমাগম বৰ্জন কৰক পানী লগা কাহ বা জ্বৰ হৈ থকা ব্যক্তিৰ পৰা অতি কমেও 2 মিটাৰ দূৰত্ব বজাই ৰাখক সঘনাই হাত ধোৱাৰ অভ্যাস কৰক হাত দুখন সাবোন আৰু পানীৰে পৰিষ্কাৰকৈ ধোৱাৰ লগতে এলকোহলযুক্ত স্যানিটাইজাৰ ব্যৱহাৰ কৰক ব্যৱহৃত ৰুমাল টিছু আদি তৎক্ষণাত ডাষ্টবিনতে পেলাব জ্বর, উশাহত কষ্ট আর কফ আদির যদি আপনি অসুস্থ যেন অনুভব করেছে তেন্তে অন্য লোকের সঙ্গে সংস্পর্শ নকৰিব আর তুরন্তে চিকিৎসকর পরামর্শ লোক নভেল করোনা ভাইরাস আক্রান্ত যিকোনো ঠাইর ভ্রমণ করে অহা ব্যক্তিয়ে ওসরের স্বাস্থ্যকেন্দ্র যোগাযোগ করক অপ্রয়োজনীয় যাত্রা পরিহার করক অপরিষ্কার হাতে চকু নাক আর মুখ স্পর্শ নকৰিব রাজহুৱা স্থানত থু খেকার নেপেলাব আলিঙ্গন পরিহার করক আর করমর্দন নকৰিব আপোনাৰ পৰিয়ালৰ বা ওচৰ চুবুৰীয়া কোনো লোকৰ দেহত এই ৰোগৰ লক্ষণসমূহে দেখা দিলে স্বাস্থ্য বিভাগৰ কৰ্তৃপক্ষক অৱগত কৰাওক আৰু 104 ডায়েল কৰক উৰাবাতৰি প্ৰশ্ৰয় নিদিব সতৰ্ক হওক সুৰক্ষিত থাকক তথ্য আৰু জনসংযোগ সঞ্চালকালয় অসমৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত